Jai Hind friends, welcome to my YouTube channel Exam Jyoti. আজি আমি ফিজিক্সৰ টপিক টু সাউন্ড তাৰে ওপৰত আজি ডিটেইল ভিডিও টু সাম ওকে ডিসকাস কৰিম তাৰে সাব টপিকস আছে অক্সিলেশন এন্ড ওয়েভস কাইন্ডস অফ ওয়েভস সাউন্ড ওয়েভস sources of sound propagation of sound through solids liquids and gases sound speed of sound in different medium and last one is ultrasound. So now let's start the class. First আছে propagation of sound কেনেকৈ propagate কৰে নহয় কেনেকৈ বস্তুটো গতি লয় কেনেকৈ ঘূৰে sound is produced by vibrating objects. So sound to কেনেকৈ propagate কৰে sound is produced by vibrating objects. Sound to কি কৰে কম্পন কৰে ওকে অবজেক্ট টু কম্পন কৰে আৰু হেনেকৈ sound to produce হয় ওকে उत्पन्न হয় the matter of substance through which sound is transmitted is called a medium আৰু sound to যেনেকৈ গতি কৰে ট্ৰান্সমিট কৰে তাক এটা মিডিয়াম লাগে এটা মাধ্যম লাগে ওকে মিডিয়াম মানে কি মাধ্যমৰ দৰকাৰ পৰে যাতে এটা সাউন্ডে কি কৰিব এটা জায়গাৰ পৰা বেলেগ জায়গালৈ গতি কৰিব ইট ক্যান বি সলিড লিকুইড অর গ্যাস আৰু এই মাধ্যমটো কি হ'ব সলিড লিকুইড আৰু গ্যাস ঠিক আছে সলিড মুভস থ্ৰু মিডিয়াম ফ্ৰম দ্য পয়েন্ট অফ জেনারেশন টু দ্য লিসনার সলিড টু সাউন্ড টু যে আমাৰ মুভ কৰে ঠিক আছে সাউন্ড মুভস আমাৰ শব্দটো যে গতি কৰে এটা মিডিয়ামৰ পৰা আন এটা জেনারেশন লয় ঠিক আছে টু দ্য লিসনার যাতে যোনে কৈ আছে হেতুৰ পৰা যোনে শুনি আছে তাৰে লৈকে কি হ'ব সাউন্ড টু জেনারেট কৰিব গতি কৰিব when an object vibrates যেতিয়া এটা বস্তু কম্পন কৰিব it says the particles of the medium around it vibrating গতিকে তাৰ কাৰণে কি হয় তাৰ ওচৰত যিমান বস্তু আছে সব কম্পন হ'ব ওকে the particles do not travel all the way from the vibrating object to the ear আৰু যিমান বস্তুবিলাক থাকে সব তো হেনে কপি না যায় যাৰ ৰাস্তা দি যে আহিব এই যে কম্পন হৈ যেতে যাব কাণলৈকে তাৰ আছে যিমান বস্তু আহিব ইটো সব পাৰ্টিকলছ বিলাকে তো কি নকৰে কম্পন নকৰে a particle of the medium in contact with the vibrating object is first displaced from its equilibrium position গতিকে এই পাৰ্টিকলটো যোনে মানে তাৰ লগত আছে তা কি কৰা হয় ডিসপ্লেস কৰা হয় তাৰে পৰা যাতে ইকুইলিব্ৰিয়াম পজিশনটো আহি যাব ঠিক আছে then it exerts a pressure a force on the adjacent particle আৰু the adjacent particle আছে তাৰ লগত যে পাৰ্টিকলটো আছিল তা এটা ফোর্স ক্ৰিয়েট কৰিব as a result of which adjacent particle gets displaced from its position of rest আৰু যোনটো বস্তুটো আমাৰ তাতে আছিল ৰেষ্ট অৱস্থাত তাক তাৰে পৰা গুচাই দিয়া হয় ওকে after displacing the adjacent particle the first particle comes back to its original position যেতিয়া এই পাৰ্টিকলটো গুচি যাব তেতিয়া কি হ'ব সেই ফাৰ্স্ট পাৰ্টিকলটো সেই জায়গাত আহি যাব অৰিজিনাল পজিশনত this process continues in the medium till the sound reaches our ear গতি যেতিয়ালৈকে কাণত আমাৰ শব্দটো আহি নপৰে তেতিয়ালৈকে প্ৰসেসটো চলি থাকে the disturbance created by a source of sound in the medium travels through the medium আৰু এই disturbance যে আমাৰ শব্দৰ সোর্সৰ পৰা যে আহে এই disturbance আমাৰ কি হৈ থাকে মিডিয়াম টু মিডিয়াম কি হৈ থাকে চলি থাকে travels কৰি থাকে to the medium and not the particles of the medium কিন্তু particles to নহয় okay a wave is a disturbance wave to a disturbance or wave to কি বস্তু it is a disturbance that moves through a medium when the particles of the medium get set neighboring particles into motion so wave to এটা কি হয় এনেকুৱা এটা disturbance হয় disturbance মানে কি তাক disturb কৰা okay so wave to কি কৰে disturb create কৰে that moves through a medium এটা তাক মাধ্যম লাগে when the particles of the medium তাৰে মিডিয়ামৰ যিমান পাৰ্টিকলছ থাকিব সেই পাৰ্টিকলছ অণুবিলাকে কি কৰিব set neighboring particles into motion তাৰ লগত যিমান পাৰ্টিকল থাকিব তাকো গতিশীল অৱস্থাত আনি দিয়ে মোশনত আনি দিয়ে যদি কোনোবা ৰেষ্টত আছে তাক গুচাই দিয়ে কিন্তু তাকো কি কৰিব মোশন অৱস্থাত আনি দিব they in turn produce similar motion in others গতিকে হেতুৰ কাৰণে কি হয় বেলেগ বস্তুৰ কি কৰি দিয়ে মোশনটো আনি দিয়ে the particles of the medium do not move forward themselves but a disturbance is carried away forward তো বস্তুটো মুভ নকৰে মাত্ৰ জাস্ট কি হয় ডিস্টারবেন্সটো আগফালে বঢ়াই দিয়া হয় ঠিক আছে আৰু হেনেকে আমাৰ কি হয় সাউন্ডটো ট্রাভেল কৰে this is what happens during propagation of sound in a medium আৰু এটো আমাৰ এটা মিডিয়ামত মাধ্যমত কি হয় সাউন্ডটো প্ৰপাগেট কৰে সাপোজ এটো এটা বস্তু আছে ইয়াৰ পিছত এটো এটা বস্তু আছে এটো এটা বস্তু আছে এইটো অলপ গতি কৰিব তাতে এটো কম্পন হ'ব ওকে এটো কম্পন হ'ব হেনে কৰি আমাৰ শব্দটো কি হয় এইখিনি লৈকে কাণত আমাৰ আহি পায় ঠিক আছে and sound can be visualized as a wave গতিকে সেই কাৰণে সাউন্ড এটা ওয়েভ হিচাপে ধৰিব পাৰি sound waves are characterized by motion of the particles in the medium and are called mechanical waves সেই কাৰণে sound waves যে হয় আমাৰ mechanical waves কোৱা হয় আৰু তাতে particles বিলাক কি কৰে motion লয় মুভ নকৰে motion কৰে অলপ লৰচৰ কৰে air is the most common medium বতাহটো যে হয় বায়ুটো আমাৰ সবতছে common medium হয় to be sound travels okay when a vibrating object moves forward it is a vibrating object it অলপ আগৰ ফালে গতি কৰিব it pushes and compresses the air in front of it creating a region of high pressure okay যেতিয়া এটা বস্তু কম্পন কৰিব তেতিয়া কি কৰিব ঠেলাঠেলি দিব তাৰ ওচৰত যিমান আছে নহয় বায়ু গতিকে এটা হাই প্ৰেছাৰ ক্ৰিয়েট হয় okay
This region is called compression আৰু সেই regionটো কি বুলি কোৱা হয় compression বুলি কোৱা হয় this compression starts to move away from the vibrating object আৰু এই compressionটো কি কৰে move কৰে from the vibrating object যি কম্পন কৰা অবজেক্টটো আছে তাৰে পৰা কি হয় আমাৰ compressionটো আহি যায় আৰম্ভণি হৈ যায় when the vibrating object moves backwards যেতিয়া সেই vibratingটো কম্পন কৰাটো যেতিয়া পিছফালে গতি কৰে it creates a region of low pressure তেতিয়া কি হয় low pressure create কৰে যাক আমি কি বুলি কওঁ rarefaction বুলি কওঁ কি বুলি কওঁ rarefaction ওকে এটা হৈছে আমাৰ আগৰ ফালে গতি কৰে প্ৰেছাৰটো বাঢ়ি যায় যেতিয়া পিছফালে গতি কৰিব তেতিয়া প্ৰেছাৰটো কমি যায় যাক আমি rarefaction বুলি কওঁ so as the object moves back and forth rapidly যেতিয়া আমাৰ বস্তুটো আমাৰ আগৰ ফালে আৰু কি বুলি কয় পিছফালে দুইফালে গতি কৰি থাকে নহয় একদম ৰেপিডলি বহুত ফাষ্ট এটা কি হয় আমাৰ কম্প্ৰেছন হয় লগতে rarefaction হয় কম্প্ৰেছন মানে যেতিয়া আগৰ ফালে যাব ইমাত্ৰ মই কৈছিলো ইয়াতে যেতিয়া বস্তুটো আমাৰ আগৰ ফালে যায় তেতিয়া আমাৰ কম্প্ৰেছন হয় ঠিক আছে আৰু যেতিয়া পিছফালে হয় আমাৰ কম্পনটো তেতিয়া আমাৰ কি হয় rarefaction হয় গতিকে লো প্ৰেছাৰ হয় আমাৰ rarefactionত আৰু হাই প্ৰেছাৰ হয় আমাৰ কম্প্ৰেছনৰ ক্ষেত্ৰত ঠিক আছে so our back and forth hole compression or rarefaction choli thake botahot and this makes the sound wave that propagates through the medium ar hei karone ki hoy amar compression and rarefaction er karone ki hoy sound wave to propagate kore through the medium okay the compression is the region of high pressure compression to amar janu high pressure di jay ha jotu region high pressure thakibo tate compression hobo ar jontu region of low pressure thakibo karon to back side e jay ase na gotike pressure to low hoy jay আর সেই কাৰণে এটো rarefaction বুলি কোৱা হয় so rarefaction is the region of low pressure okay pressure is related to the number of particles so pressure to কিহৰ ওপৰত নিৰ্ভৰ আছে it is number of particles of a medium in a given volume এটা ভলিউম আছে যিমানটা পাৰ্টিকল থাকিব তাৰে ওপৰত নিৰ্ভৰ কৰিব তাৰে প্ৰেছাৰটো ঠিক আছে more density of the particles in the medium gives more pressure and vice versa so যিমান density থাকিব পাৰ্টিকলৰ যিমান ঘনত্বটো থাকিব মিডিয়ামত থকা পাৰ্টিকলছ বিলাকৰ কিমানে তাৰ প্ৰেছাৰটো বেছি হ'ব নাইবা ভাইস ভাৰ্সা যদি ডেন্সিটি বেছি হয় কি বুলি কয় প্ৰেছাৰটো হেনেকুৱা হ'ব নাইবা তাৰ উল্টা হ'ব যদি ডেন্সিটি কম থাকে হেতু কম হ'ব ওকে now this propagation of sound can be visualized as propagation of density or variation or pressure variation in the medium আৰু এই সাউন্ড শব্দৰ যে propagation হয় কম্পনটো হয় নহয় it can be visualized as propagation of density variation আর এটো যে শব্দ যে এটা জায়গার পর বেলে জায়গালৈ গতি করে এটো एक्चुअली হয় আমার কি ডেন্সিটি ভেরিয়েশন কিহৰ উপর নির্ভর থাকে বস্তুটো যিমান ঘনত্ব আছে পার্টিকলৰ তাৰে ভেরিয়েশন উপর নির্ভর করে ওকে আর প্রেসার ভেরিয়েশন ইন দা মিডিয়াম নাইবা মিডিয়ামত কিমানটা প্রেসার ভ্যারি হৈছে বেলে চেঞ্জ হৈ আছে ওকে যদি শব্দটো বহুত বেছি কে আহে তাৰ মানে কি তাতে প্ৰেছাৰটো বহুত বেছি পৰিছে হ্যাঁ তেতিয়া প্ৰেছাৰটো বেছি হলে আমাৰ শব্দটো বেছি ভালকে আহে জোৰকে আহে ওকে এটি চাওক compression বস্তুটো আগৰ ফালে গতি কৰি আছে rarefaction এই ফালে গতি কৰি আছে ব্যাক সাইডে তেতিয়া প্ৰেছাৰটো ইয়াতে কমি যায় এতে প্ৰেছাৰটো বেছি হৈ যায় আকৌ compression হ'ব আকৌ rarefaction হ'ব আকৌ compression আকৌ rarefaction আকৌ compression আকৌ rarefaction আৰু হেনেকে কি হয় শব্দটো গৈ থাকে এটা এইটো জায়গাৰ পৰা এইখিনি জায়গাটো পাইছে ঠিক আছে no sound needs a medium to travel শব্দক এটা মিডিয়াম লাগে যাতে ই এটা গতি কৰিব Sound is a mechanical wave. Sound is a mechanical wave hoy and needs a material medium like air, water, steel, etc. Aru sound ki lage eta medium lage jene ki bota, pani, steel, etc. ঠিক আছে for its propagation it can't travel through vacuum. Etu vacuum or দ্বারা কিন্তু যাব নোৱাৰে which can be demonstrated by the following experiment. আৰু তাৰে কাৰণে এটা experiment আছে take an electric bell and an airtight glass bell jar. এটা electric bell লৈ লওক ঠিক আছে আৰু তাৰে লগত এটা গ্লাছৰ বেল জার গ্লাস বেল জার এটা হয় এয়ার টাইট মানে সেই জারটো কি হৈছে গ্লাসৰ হয় আৰু একেবাৰে এয়ার টাইট হয় বন্ধ কৰি তাতে বতাহ একো না যাব হেনেকুৱা টাইপ ঠিক আছে the electric bell is suspended inside the airtight bell jar আৰু সেই যে জার আছে তাৰে ঠিক ভিতৰত কি কৰা গৈছে ইলেক্ট্ৰিক বেলটো সাসপেন্ড মানে বস্তুটো উলমি থকা অৱস্থাত এৰি দিয়া গৈছে ঠিক আছে the bell jar is connected to a vacuum pump bell jar লগত কি দিয়া আছে এটা vacuum pump জড়িত হৈ আছে connect করা গেছে so if you press the switch যদি আপনি সুইচটো মানে প্রেস করিব ঠিক আছে তেনি হলে you will be able to hear the bell তেতিয়া আপনি কি করিব তেতিয়া আপোনালোকে কি শুনিব বেলৰ শব্দটো শুনিব পাৰিব now start the vacuum pump হেনেকে ঠিক এটা vacuum pump আৰম্ভ কৰি দিও when so এতিয়া আমি কি কৰিম vacuum pump টো অন কৰি দিম ঠিক আছে now when the air is in the jar is pumped out gradually যেতিয়া আমাৰ বতাহটো সোমাব ঠিক আছে ভিতৰত যেতিয়া যাব জাৰৰ ভিতৰত the sound becomes fainter
okay, although the same current is passing through the bell, okay, তেতিয়া কি হ'ব বস্তুটো শব্দটো অলপ ধুনীয়াকৈ আহিব আগতকৈ কমকৈ আহিব ঠিক আছে কিন্তু বস্তুটো আহিব কিন্তু আগতে যেতিয়া আমাৰ তেতিয়া কি হ'ব সেম কারেন্ট পাস হ'ব থ্ৰু বেল ঠিক আছে তেতিয়া কি হৈছে বস্তুটো আহি আছে হা তাৰ মানে যেতিয়া আমাৰ কি হয় ভ্যাকুয়াম বেল জাৰ যেতিয়া আমাৰ কানেক্ট কৰা গৈছে ভ্যাকুয়াম পাম্পে দি তাৰপিছত তাতে বতাহ আছিল নহয় যেতিয়া আমি বেলটো দিলো তাতে শব্দটো আমি শুনিলো ওকে কিন্তু এট দ্য সেম টাইম মই কি কৰিলো এতিয়া ভ্যাকুয়াম পাম্পটো আৰম্ভণি কৰি দিলো তাৰমানে তাৰে ভিতৰৰ যে বতাহটো আছিল সব ওলোৱা হ'ল পাম্পড আউট তাৰমানে তাৰে ভিতৰত যিমান বতাহ আছিল মই টেমাটোৰ পৰা ওলাই দিলো ওকে এতিয়া কি হ'ব সাউন্ডটো একদম ফেইন্ট মানে তাতকৈ অলপ কম আহিব মানে একদম বহুত কম ওকে তাৰমানে সেম কারেন্ট যেতিয়া আমি পাস কৰিম বেলৰ দ্বাৰা তেতিয়া শব্দটো কি হ'ব আগৰ নিচিনা নাহে ওকে after some time when less air is left inside the jar you will hear a very feeble sound আৰু যেতিয়া অলপ শব্দটো কি বায়ুটো আৰু কমি যাব ভিতৰত তেতিয়া তাতকৈ আৰু কম সাউন্ড শুনিম ওকে what will happen if the air is removed completely যদি গোটেই বতাহটো তাৰ ভিতৰৰ পৰা ওলাই যায় তেতিয়া কি হ'ব will you still be able to hear the sound of the bell আপনি কি শুনিব পাৰিব নেকি তাৰ শব্দটো নাই নোৱাৰিব কাৰণ ভিতৰত বতাহ নাথাকিব গতিকে শব্দটো শুনিব নোৱাৰিব বেল ওকে এইটো পিকচাৰটো দিয়া আছে ওকে this is a jar okay and here one bell is there and যদি মই তাৰে বতাহটো ভিতৰ ইয়াৰ পৰা এইটো ভ্যাকুয়াম পাম্প হয় ইয়াৰ পৰা যদি বতাহটো ইয়াৰ ওলাই দিও তেতিয়া যেতিয়া আমি ইলেক্ট্ৰিক প্লাগটো যেতিয়া আমি বেলটো হে কৰিম এই শব্দটো আৰম্ভণিত শুনা পাব কিন্তু যেতিয়া গোটেই বতাহটো ওলোৱা যাব তেতিয়া কিন্তু শব্দটো নাহে ওকে now sound waves are longitudinal waves sound waves to কি হয় longitudinal waves হয় ঠিক আছে sound waves to কি নেচাৰত পৰে longitudinal ঠিক আছে গতিকে the region where the coils become closer are called compression region হয় যোনটো যত মানে coils বিলাক এই coils বিলাক যেতিয়া একেবাৰে ক্লোজাৰ হৈ যায় নিজৰ ওচৰৰ ফালে যেতিয়া চাপি দিয়ে তেতিয়া আমাৰ এটো কি বুলি কওঁ compression বুলি কওঁ and region where the coils are further apart are called rarefaction আৰু যেতিয়া coils বিলাক দূৰত হৈ যায় ওকে অলপ দূৰত হৈ যাব এটো rarefaction বুলি কওঁ as you already know sound propagates in the medium as a series of compression and rarefaction আমি জানো যে সাউন্ডটো আমাৰ কেনেকৈ propagate হয় এবাৰ compression হ'ব তাৰপিছত rarefaction হ'ব তাৰপিছত আকৌ compression হ'ব আৰু rarefaction হ'ব আৰু হেনেকৈ শব্দটো কি কৰে গতি কৰে now we can compare the propagation of disturbance in a slinky with the sound propagation in the medium these waves are called longitudinal waves so এতিয়া আমি কি কৰিম আমি compare কৰিম propagation of disturbance কিমান ডিস্টার্বটো পাই আছে slinky with the sound propagation in the medium ঠিক আছে এনেকৈ শব্দটো propagate কৰি আছে এই মিডিয়ামত and these waves are called longitudinal waves আৰু এই waves আমি কি বুলি কম longitudinal waves বুলি কম এটো বস্তু মনত ৰাখিব sound waves to longitudinal waves হয় ঠিক আছে not transversal light waves to transversal হ'ব কিন্তু sound waves to আমাৰ longitudinal waves হ'ব ঠিক আছে in these waves the individual particles of the medium move in a direction parallel to the direction of propagation of the disturbance এটো ওয়েভত কি হয় আমাৰ প্ৰতিটো পাৰ্টিকলে কি কৰিব মুভ কৰিব parallel to direction of the propagation of the disturbance ঠিক আছে তাৰে parallel কি কৰিব গতি কৰিব particles গেইটা okay the particles do not move from one place to another particles বিলাক কিন্তু মুভ নকৰে সিহঁতে just compound কৰিব but they simply oscillate back and forth about their position of rest এইটো সব এটা পার্টিকল হয় এটা পার্টিকল হয় এই পজিশনে যে সাথে লৰচৰ কৰিব এটো এতে লৰচৰ কৰিব সেইটোৱে জাস্ট এটো এতে লৰচৰ কৰিব ব্যাক এন্ড ফৰ্থ একবাৰ ব্যাক সাইড যাব আকৌ আগৰ ফালে যাব আকৌ ব্যাক সাইড যাব আকৌ আগৰ ফালে যাব সেইটোৱে এটো পার্টিকল আছে এটো আগৰ ফালে যাব পিছফালে যাব এনেকৈ গতি কৰিব কিন্তু কোনো মুভ নকৰে এটো নিজৰ জায়গাতে থাকি যায় ওকে this is exactly how sound wave propagates and hence sound waves are longitudinal সেই কাৰণে sound waves কি বুলি কোৱা হয় longitudinal বুলি কোৱা হয় ঠিক আছে longitudinal waves there is also another type of wave called a transverse wave মই মাত্ৰ অলপ আগতে কৈছিলো transverse wave ৰ বিষয় গতিকে এটা আৰু wave হয় আমাৰ transverse wave the transverse wave particles do not oscillate along the line of wave propagation আৰু তাতে কি নহয় particles বিলাক oscillate নকৰে যেনেকৈ আমাৰ ইয়াতে longitudinal কি হৈছিল particles এটা oscillate কৰিছিল হয়নে এনেকৈ কম্পাউণ্ড কৰিছিল নিজৰ জায়গাত কিন্তু আমাৰ transverse waves তেনেকুৱা নহয় ঠিক আছে along the line of wave propagation but oscillate up and down কিন্তু উপৰ আৰু তলৰ ফালে গৈ থাকে এনেকৈ যায় ওকে উপৰৰ ফালে একবাৰ যাব তলৰ ফালে যাব আকৌ উপৰৰ ফালে যাব আকৌ তলৰ ফালে যাব হেনেকৈ হয় আমাৰ transverse wave ঠিক আছে about their mean position as the wave travels ঠিক আছে
Thus the transverse wave is the one in which the individual particles of the medium move about their own mean position. সেই কারণে কি হয় ট্রান্সভার্স ওয়েভত কি হয় প্ৰতিটো মানে পার্টিকলে কি করে মিডিয়ামত মুভ করে about their mean position সিহঁতৰ যে mean position থাকিব তাতে মুভ কৰিব ঠিক আছে in a direction perpendicular to the direction of the wave propagation আমাৰ wave propagation to এনেকুৱা আছে তাৰে perpendicularly কি কৰিব বস্তুটো উপরে যাব আর তলত যাব উপরে যাব আর তলত যাব তারপর আকো উপরে যাব এনেকে তলত যাব বস্তুটো একটা সময় বেশি হবে তার আৰু কমি যাব আকো তলৰ ফালে গতি কৰিব এনেকে গৈ থাকিব এটো সবছে আকো এইখিনি হাইয়েস্ট হল আকো বস্তুটো কমি যাব এনেকে উপৰৰ ফালে যাব ঠিক আছে এটো হল আমাৰ পাৰ্টিকলৰ মোশন ট্ৰান্সভাৰ্স ওয়েভত ঠিক আছে perpendicular to wave propagation to perpendicular হৈছে নে নাই light is a transverse wave but for light oscillations are not of the medium particles or their pressure density so light eta transverse wave hoy yate light to longitudinal nohoy thik ase light to amar transverse wave hoy aru yate oscillation to nohoy thik ase jeneke amar oscillation to longitudinal hoisil heneke yate nohoy it is not a mechanical wave light to eta mechanical wave nohoy sound to eta mechanical wave hoy light to mechanical wave nohoy you will come to know more about transverse waves in higher classes etu sao এটো বস্তু দেখছে নে এটো হৈছে আমাৰ ট্ৰান্সভাৰ্স ওয়েভৰ এইফালে আছে আকো বস্তুটো মানে আগফালে বস্তুটো ওপৰত আছে নে নাই ওপৰত আছে আকো তলত গৈছে আকো ওপৰত গৈছে আকো তলত গৈছে এনেকে বস্তুটো কি কৰিছে এতে কম্প্ৰেছন হৈছে তাতে ৰেডিফেকশন হ'ব এনেকে হৈছে ঠিক আছে তো এটো হল আমাৰ ট্ৰান্সভাৰ্স ওয়েভ নহয় ইয়াতে কম্প্ৰেছন ৰেডিফেকশন দেখাইছে এনেকে আৰু এটো হৈছে আমাৰ ক'ত গল এটো হৈছে আমাৰ লংজিটিউডিনাল ওয়েভ याते compression এনেকে rarefaction এনেকে ওকে দুটা ধুনিয়াকে মই পিকচার ওয়াইজ দেখাই দিছো কেনেকুৱা হয় ওয়েভ গেটা ওকে নাও characteristics of a sound wave or characteristics চাই লও আমি we can describe a sound wave by its frequency amplitude and speed sound wave কি কি থাকে frequency থাকে amplitude থাকে আৰু speed থাকে ঠিক আছে a sound wave is in graphic which represents how density and pressure change when sound wave moves in the medium so এটা sound wave আমি গ্রাফিকত with the help of graphical representation আমি কেনেকে দেখাব পাৰো that is density pressure কেনেকে মানে চেঞ্জ হৈ থাকে sound wave কি থাকে density pressure plus সব চেঞ্জ হৈ থাকে okay but the sound wave moves in the medium when the sound waves moves in the medium তেতিয়া sound wave to কি কৰিব মিডিয়ামত গতি কৰি থাকিব ঠিক আছে তো sound wave যেতিয়া আমাৰ propagate কৰে নহয় তেতিয়া আমাৰ pressure density এইবিলাক চেঞ্জেস তো আহি ঠিক আছে in the medium the density as well as the pressure of the medium at a given time varies with distance আৰু যিমান দূৰত্বটো চেঞ্জ হৈ থাকিব হিমানে কি হ'ব density আৰু pressure of the particle বা of the medium কি হ'ব চেঞ্জ হ'ব ঠিক আছে above and below the average value of density and pressure average value যি থাকিব আমাৰ density আৰু pressure তাতকে কম নাইবা বেছি হ'ব okay represent the density and pressure variations respectively আৰু এটো কি কৰে represent কৰে density আৰু pressure variation to ঠিক আছে यानी average value जो होगा हेतु की represent करिबो density and pressure respectively as the sound wave propagates in the medium okay now compressions are the regions where particles are crowded together and represented by the upper portion of the curve so amar compression to কোনটো part hobo jontu jot mane particles bla ekeloge log hoy jay aru curve upper part to ki bujabo compression to ঠিক আছে the peak represents the region of the maximum compression aru peak to je thakibo hetu amar maximum compression to bujabo okay these compressions are the regions where density as well as pressure is high so compression ki hoy density and pressure to high hoy thake rarefaction are the region of low pressure and where particles are spread apart and are represented by the valley that is the lower portion of the curve so etu sao etu amar curve hoy thik ase upper to amar compression to bujabo tolor to amar rarefaction to bujabo thik ase a peak is called the crest aru উপৰটো যে এটো আছে এটো আমি কি এটো যে পয়েন্ট আছে এটো ম্যাক্সিমাম হাইট টু এটো আমি কি বলিম ক্রেস্ট বুলি কম ওকে আর যে তলৰটো যোনটো ম্যাক্সিমাম হেটো হ'ব ডিসটেন্স ডিফারেন্স এটো হ'ব ট্রাফ ঠিক আছে the distance between two consecutive compression that is C or two consecutive rarefaction R is called the wavelength so দুটা consecutive compression or মাজত যে দূৰত্ব হয় এটো যে দূৰত্ব আছে দুটা কনজিকিউটিভ কম্প্ৰেছনৰ মাজৰ দূৰত্ব তাক আমি কি বুলি কওঁ
wavelength বুলি কওঁ ঠিক আছে কি বুলি কওঁ wavelength that is lambda the wavelength is usually represented by lambda okay and its SI unit is meter okay now frequency tells us how frequently as an event occurs and frequency to কি বুজায় আমাৰ কিমান মানে বস্তুটো ফাস্ট সেই বস্তুটো হৈ আছে ওকে ঘটি আছে হেতু আমাৰ ফ্ৰিকোয়েন্সি হয় ঠিক আছে suppose you are beating a drum suppose আপনি কি কৰি আছে ড্রাম বিট কৰি আছে how many times you are beating the drum per unit time is called frequency of your beating the drum so আপনি 1 মিনিটত ঠিক আছে per unit time আপনি কিমান বার ড্রামটো বিট কৰিলে মাৰিলে হেতুই কি বুজাব ফ্ৰিকোয়েন্সি বুজাব ঠিক আছে we know that when sound is propagated through a medium এটা শব্দটো এটা মিডিয়ামৰ দ্বাৰা কি হয় propagate হয় density of the medium oscillates between a maximum value and minimum value और medium और density যে হয় হেতু কি হয় oscillate কৰে ঠিক আছে between maximum value and minimum value তো আমাৰ density কি হ'ব oscillate কৰিব ঠিক আছে that is এনেকে oscillate কৰিব density টো between higher যিমান হ'ব value আৰু নাইবা সবতকে কম হ'ব এই দুটাৰ মাজতে কি কৰি থাকিব এই দুটাৰ মাজত কি হ'ব আমাৰ density টো কি হৈ থাকিব oscillate কৰি থাকিব ঠিক আছে change in density from the maximum value to minimum value again to maximum value makes one complete oscillation আৰু oscillation টো কি হয় এতিয়া আমাৰ density টো একেবাৰে maximum থাকে তো আৰু minimum হয় আকৌ maximum হয় এটো one complete oscillation বুলি কওঁ যেনেকৈ এটো চাব ইয়াতে এটো maximum আছিল ওকে density টো suppose ইয়াতে maximum আছিল কমিছে এটো সবছে ইয়াতে আইছে আকৌ বস্তুটো ইয়াতে আকৌ বাঢ়িছে তো এইটো আমি কি বুলি কওঁ one complete oscillation বুলি কওঁ তেমে ইয়াৰে পৰা এইখিনি one complete oscillation বুলি কম ঠিক আছে বুজি পাইছে না ইয়াৰে পৰা এইটো পইণ্টৰ পৰা আকৌ এইটো পইণ্টলৈ one complete oscillation আকৌ এইটো পইণ্টৰ পৰা এইটো পইণ্টলৈ one complete oscillation ঠিক আছে তো ডেনসিটি আৰু প্ৰেছাৰ এফালে থাকিব y অক্ষত এইটো থাকিব আমাৰ ডিসটেন্স দূৰত্ব x অক্ষত ঠিক আছে তো number of গতিকে বুজি পাইছে one complete oscillation to কাক কম আমি now the number of such oscillation per unit time is the frequency of sound wave আৰু যিমান বাৰ এটা per unit time যিমান বাৰ oscillation হ'ব হেতুকে আমি কি বুলি কম ফ্ৰিকোয়েন্সি বুলি কম তো আমাৰ যিমান বাৰ oscillation হ'ব per unit time তাকে আমি ফ্ৰিকোয়েন্সি বুলি কম ঠিক আছে sound wave if you can count the number of compression or rarefaction that cross us per unit time we'll get the frequency of the sound wave তো আমি যদি compression টো জুখি লওঁ ওকে কিমান বাৰ compression টো হৈছে নাইবা rarefaction হৈছে হেতু আমাৰ কি বুজাব ফ্ৰিকোয়েন্সি বুজাব per unit time ওকে and it is denoted by nu okay এটো আমাৰ নিউ হয় আর এটুক আমি নিউ বুলি কওঁ it is the symbolic of frequency ঠিক আছে its SI unit is hertz আমি জানো frequency হে কি আছে unit to কি আছে hertz হয় hertz HZ বুলি represent কৰা হয় ঠিক আছে time taken by two consecutive compression or rarefaction to cross a fixed point is called time period গতিকে দুটা consecutive compression okay ইয়াৰে পৰা যিমানখিনি সময় লাগিব কৰোঁতে এই সময়টো টাইম পিরিয়ড বুলি কোৱা হ'ব ওকে in other words we can say the time taken for one complete oscillation গতিকে এটো আমি কি বুলি ক'ব পাৰো যে এটা কমপ্লিট oscillation কৰোঁতে যিমান সময় লাগিছে নহয় এটোকে আমি কি বুলি কম টাইম পিরিয়ড বুলি কম the density of the medium is called time period of the sound wave okay it is represented by symbol t time period t দি বুজায় its SI unit is second okay frequency and time period are related to as follows frequency time और মাজৰ যে সম্বন্ধটো আছে এটো আমি এটো দ্বাৰা দেখাব পাৰো ঠিক আছে so a violin and flute may both be played at the same time in an orchestra মানে group of singers বলা যেতে থাকিব ওকে তো তাতে আমাৰ কি কৰা হয় মিন্স ইনস্ট্ৰুমেন্টস বিলাকো থাকে মিউজিক্যাল ইনস্ট্ৰুমেন্টস তাক আমি অৰ্কেষ্ট্ৰা বুলি কওঁ তো তাতে আমাৰ কি হয় ভায়োলিন ফ্লুট সব একেলগে বজি আছে ঠিক আছে ফ্লুট টু বাঁশৰি ভায়োলিন টু all sound travels through the same medium দুটা একই মিডিয়ামত পাস হৈ আছে চলি আছে that is air and arrive at our ear at the same time okay that is বতাহৰ পৰা বস্তুটো আকৌ আমাৰ কাণলৈ আহি যায় শব্দটো both sounds travel at the same speed irrespective of the source দুটা একই সময়ত বস্তুটো ধুনীয়াকৈ পাই আছে but the sounds we receive are different কিন্তু দুটাৰ শব্দটো বেলেগ হয় okay this is due to the different characteristics associated with the sound which is one of the characteristics okay pitchৰ কাৰণে কি হয় দুটা শব্দটো বেলেগ বেলেগ হয় যদি দুটা একে সময়তে আমাৰ কাণলৈকে পাই যায় ওকে কিন্তু ইহঁতৰ পিচটো বেলেগ সেই কাৰণে ইহঁতৰ শব্দটো বেলেগ দেয় শুনাত বেলেগ বেলেগ হয় ওকে how the brain interprets the frequency of an emitted sound is called its pitch ঠিক আছে আমাৰ ব্রেন তাক কেনেকৈ ধৰে ফ্ৰিকোয়েন্সিটো
অফ দ্য ইমিটেড সাউন্ড যে শব্দটো ওলাইছে তাকে আমাৰ ব্ৰেইনে কেনেকৈ ইণ্টাৰপ্ৰিট কৰে ধৰে ৰাখে সেইটোকে আমি কি বুলি কওঁ ফ্ৰিকুৱেঞ্চিৰ সেইটোকে আমি কি বুলি কওঁ পিচ বুলি কওঁ দ্য ফাৰ্ষ্টাৰ দ্য ভাইব্ৰেশ্যন অফ দ্য চ'ৰ্চ হায়াৰ ইজ দ্য ফ্ৰিকুৱেঞ্চি যিমান বেছি কম্পন হ'ব নহয় সিমানে তাৰ ফ্ৰিকুৱেঞ্চি বেছি হ'ব এণ্ড হায়াৰ ইজ দ্য পিচ আৰু সিমানে পিচটো বেছি হ'ব ঠিক আছে Thus, a high-pitch sound corresponds to more number of compressions and rarefactions, passing a fixed point per minute time. So, যিমানে তাৰ পিচটো বেছি হ'ব ঠিক আছে সিমানে তাৰ কম্প্ৰেশ্যনটো বেছি হ'ব নাইবা ৰেৰিফেকশ্যনটো বেছি হ'ব আৰু কি পাছিং পাৰ ইউনিট টাইম ওকে প্ৰতিটো সময়ত ঠিক আছে Objects of different size and conditions will vibrate at different frequencies to produce sounds of different pitch. So, গতিকে বেলেগ বেলেগ বস্তুবিলাক যাৰ সাইজবিলাক বেলেগ হয় সিহঁতে কি কৰিব কম্পন কৰিব শব্দটো যে ওলাব কম্পন হ'ব আৰু দুটাৰ ফ্ৰিকুৱেঞ্চিটো বেলেগ থাকিব আৰু সেই কাৰণে দুটাৰ শব্দটো বেলেগ শুনা পায় দুটাৰ পিচটো বেলেগ হয় ওকে সেইটো চাব এইটো যে আছে আমাৰ গ্ৰাফটো ইয়াতে এইটো লো পিচৰ কাৰণে কাৰ্ভটো দিয়া আছে আৰু এইটো হাই পিচৰ কাৰণে দিয়া আছে দ্য ম্যাগনিটিউড অফ ম্যাক্সিমাম ডিস্টাৰবেন্স ইন দ্য মিডিয়াম অন আইদাৰ সাইড অফ দ্য মিন ভ্যালু ইজ কল্ড এম্পলিটিউড আৰু আমাৰ এম্পলিটিউডটো কাক কয় ম্যাক্সিমাম ডিস্টাৰবেন্স আমাৰ যে এইটো কাৰ্ভ যে গৈ আছে এইটো যে ম্যাক্সিমাম ডিস্টাৰবেন্স হৈছে এইটো ম্যাক্সিমাম হয় এইটো পইণ্ট এইটোকে আমি এম্পলিটিউড বুলি ক'ম ঠিক আছে ইন দ্য মিডিয়াম অন আদাৰ সাইড অফ দ্য মিন ভ্যালু so that is called amplitude of the wave okay it is usually represented by letter A okay amplitude A di bujai for sound its unit will be that of the density or pressure okay yar unit to ki hobo that is density or pressure ji hobo hetue hobo for sound okay yar unit to hetue hobo the loudness or softness of a sound is determined basically by its amplitude aru hobo to kiman beshi jor ke ulai ase ba kiman kom hoye ase hetu bostu kone determine kore amplitude je bujai okay the amplitude of the sound wave depends upon the force aru amplitude to ki bujai কিহৰ ওপৰত নিৰ্ভৰ কৰে ফোৰ্সৰ ওপৰত with which an object is made to vibrate তাৰ মানে সেই বস্তুটো ভাইব্ৰেট কৰিবৰ কাৰণে কিমান ফোৰ্স লাগিছে তাৰ ওপৰত নিৰ্ভৰ কৰে আমাৰ এম্পলিটিউড ঠিক আছে if you strike a table lightly যদি আমি এটা টেবল লাহেকে কি কৰো স্ট্ৰাইক কৰি দিও খুন্দা মাৰি দিও বা লাহেকে অলপ ফোৰ্স দি দিও we hear a soft sound তেতিয়া আমি এটা বহুত পাতল শব্দটো এটা শুনিব পাৰিম because we produce a sound wave of less energy tare amplitude kom asil energy to kom ase he karone shobdo to kom ke aise but if we hit the table hard we hear a loud sound jodi moi table jurke mari diu tete amar eta dangor ke shobdo hunim can you tell why loud sound can travel a larger distance as it is associated with higher energy so etu kihor karone hoy karon je jurke je shobdo to aise hetu kintu beshi durole durotto অতিক্ৰম কৰিব okay as it is associated with higher energy or that higher energy dia goise okay a sound wave spreads out from its source eta sound wave to ki kore goti kore source or pora shrutir pora thik ase as it moves away from the source its amplitude as well as its loudness decreases jite to source or pora okay as it moves away from the source the source or pora duroloi goi ase to यार एम्पलीट्यूड বা লাউডনেস টো কি হ'ব কমি গৈ থাকিব ঠিক আছে the quality or timbre of sound is that characteristic which enables us to distinguish one sound from another having the same pitch and loudness so আমাৰ সাউন্ডৰ কোৱালিটি কেনেকুৱা হ'ব ওকে টিম্বাৰ মানে হবে কোৱালিটি টো কেনেকুৱা হ'ব তাৰ গুণটো that is that characteristic which enables us to distinguish from one sound to another এটা শব্দ আৰু বেলেগ শব্দ দুটা আমি যেতিয়া কম্পেয়াৰ কৰিম ডিস্টিংগুইশ কৰিম তেতিয়া আমি গম পাই যাম okay je tare quality কেনেকুৱা হ'ব having same pitch দুটা pitch কিন্তু same হ'ব loudness same হ'ব okay তাৰ পিছত আমি তুলনা কৰিলে বস্তুটো গম পাই যাম sound which is more pleasant is said to be of a rich quality যদি শব্দটো শুনাত ভাল লাগে এটুকু আমি কি বুলি কওঁ তাৰ কোৱালিটিটো ৰিচ হয় ভাল হয় the sound of single frequency is called tone আৰু যদি এটা সাউন্ডৰ ফ্ৰিকোয়েন্সি এটা থাকিব সিঙ্গল থাকিব তাক আমি টোন বুলি কওঁ the sound which is produced due to mixture of several frequencies is called note और যেতিয়া বহুত গেটা ফ্রিকোয়েন্সি একেলগে লগ হৈ পেলে সাউন্ডটো ওলাই তাক আমি কি বুলি কওঁ নোট বুলি কওঁ ঠিক আছে and is pleasant to listen to আৰু শুনাওতে ভাল লাগে noise is unpleasant to hear আৰু noise যে হয় আমাৰ হাল্লা বিলাক যিমান হয় এটো আমাৰ কানে কিন্তু ভাল নাপায় music is pleasant to hear music যেতিয়া বাজে আমাৰ শুনিলে ভাল লাগে কারণ এটো রিচ কোয়ালিটি থাকে ঠিক আছে now speed of sound in different media বেলেগ বেলেগ মিডিয়ামত সাউন্ডৰ কিমান স্পিড হয়
Sound propagates through a medium at a finite speed. Sound কি করে একটা মিডিয়ামের দ্বারা গতি করে, তার স্পিড টু ফাইনাইট থাকে, ওকে, ইনফাইনাইট না থাকে। The sound of a thunder is heard a little lighter than the flash of light is seen. আমার যে থান্ডার হয়, আমার বজ্রপাতৰ শব্দটো আমি পিছত শুনা পাওঁ, কিন্তু তাৰে আগতে আমি লাইটটো পোহৰটো দেখা পাওঁ, হয়নে? এইটো কিহৰ কাৰণে হয়? কাৰণ ভেলচিটি অফ লাইটটো বেছি হয় সাউণ্ডতকৈ, সেইকাৰণে আমি আগতে লাইটটো চাব পাৰোঁ, তাৰ পিছতে আমি বজ্ৰপাতৰ শব্দটো শুনিব পাৰোঁ, অ'কে। So we can make out that sound travels with a speed which is much less than the speed of light. আমি ক'ব পাৰোঁ যে কি স্পীড that sound travels with a speed, তাৰ এটা স্পীড হয় যিয়ে মানে স্পীড অফ লাইটতকৈ কম থাকে, সেইকাৰণেতো আমি লাইটটো আগতে দেখা পাইছোঁ, থাণ্ডাৰটো বা পিছত শুনিছোঁ, কিন্তু লাইটটো আগতে দেখা পাইছোঁ। তাৰ মানে কি লাইটতকৈ আমাৰ সাউণ্ডৰ স্পীডটো কম, অ'কে। স্পীড অফ সাউণ্ড ডিপেণ্ডছ অন প্ৰপাৰ্টিজ অফ দ্য মিডিয়াম থ্ৰু উইচ ইট ট্ৰেভেলছ, অ'কে। স্পীড অফ সাউণ্ডটো কিহৰ ওপৰত নিৰ্ভৰ কৰিব? মিডিয়ামৰ প্ৰপাৰ্টিৰ ওপৰত, যোনটোত এই কি কৰিছে, গতি কৰি আছে, ক্লিয়াৰ? We will learn about this independence in higher class, okay? The speed of sound in a medium depends on temperature of the medium. So এটা সাউণ্ডৰ যে স্পীড হয় সেইটো বস্তু কিহৰ ওপৰত নিৰ্ভৰ কৰে? টেম্পাৰেচাৰ ওপৰত, ঠিক আছে। সো স্পীড অফ সাউণ্ডটো কিহৰ ওপৰত নিৰ্ভৰ কৰে? আমাৰ য'ত এইটো গতি কৰিব, ঠিক আছে। আৰু এইটো স্পেচিয়েলি স্পীড অফ সাউণ্ডটো কি হয়? আমাৰ নিৰ্ভৰ হয় টেম্পাৰেচাৰ ওপৰত, মিডিয়ামৰ কিমান উষ্ণতা আছে তাৰে ওপৰত নিৰ্ভৰ কৰিব তাৰে স্পীড অফ সাউণ্ড, ঠিক আছে। And speed of sound decreases when we go from solid to gaseous state. আৰু স্পীড অফ সাউণ্ডটো কি হয়? কমি গৈ থাকে যেতিয়া আমি সলিডৰ পৰা গেছেছ ষ্টেটলৈ যাম, তাৰমানে সলিডৰ স্পীডটো বেছি থাকিব স্পীড অফ সাউণ্ড, আৰু গেছেছ ষ্টেটৰ কি হ'ব? সলিডৰ কি স্পীড অফ সাউণ্ডটো কম থাকিব। ইন এনি মিডিয়াম এজ উই ইনক্ৰিজ দ্য টেম্পাৰেচাৰ দ্য স্পীড অফ সাউণ্ড ইনক্ৰিজেছ। যেতিয়া আমি এটা টেম্পাৰেচাৰ মিডিয়ামৰ বঢ়াই থাকিম, মাধ্যমৰ যদি মই উষ্ণতাটো বঢ়াই থাকোঁ, তেতিয়া কি হ'ব? স্পীড অফ সাউণ্ডো বাঢ়ি থাকিব, অ'কে। ইয়াতে জানিব লগা মেইন বস্তু আছে কি যে সলিডৰ স্পীডটো বেছি হৈ থাকে আৰু গেছৰ তাতকৈ কম হৈ থাকে, অ'কে। তাৰপিছত যেতিয়া উষ্ণতাটো বঢ়াম তেতিয়া আমাৰ কি হ'ব? স্পীড অফ সাউণ্ডটো বাঢ়িব, ঠিক আছে। ফৰ এক্সাম্পল স্পীড অফ সাউণ্ড ইন এয়াৰ ইজ 331 মিটাৰ পাৰ ছেকেণ্ড। আমি জানো কি স্পীড অফ সাউণ্ড ইন এয়াৰত আমাৰ স্পীড অফ সাউণ্ড কিমান আছে? 331 মিটাৰ পাৰ ছেকেণ্ড এট 0 ডিগ্ৰী চেলচিয়াছ এণ্ড 344 এট 22 ডিগ্ৰী চেলচিয়াছ। তো চাওক 0 ডিগ্ৰীত কিমান আছে? 331, আৰু 22 ডিগ্ৰীত কিমান আছে? 344। তাৰমানে টেম্পাৰেচাৰ বাঢ়িছে, ইয়াৰে স্পীড অফ সাউণ্ডটোও বাঢ়িছে, ঠিক আছে। স্পীড অফ সাউণ্ড এট এ পাৰ্টিকুলাৰ টেম্পাৰেচাৰ ইন ভেৰিয়াছ মিডিয়া আৰ লিষ্টেড ইন টেবল 12.1। তো নেক্সট আমি তালিকাটো চাম, তাতে আমাৰ চবৰে স্পীড অফ সাউণ্ড দিয়া আছে। ইউ নিড নট মেমৰাইজ এ ভেলু, আপুনি জাষ্ট চাই লওক বস্তুটো, এইবিলাক দিয়া আছে তাৰ স্পীড ক'ত আমাৰ বেছি সেইটো হয়। যেনেকৈ সলিডটো চবতছে বেছি আমাৰ স্পীডটো ক'ত আছে? এলুমিনিয়ামত, ঠিক আছে। তাৰপিছত নিকেল, তাৰপিছত ষ্টিলত, নহয়? গতিকে আমাৰ স্পীডটো আমাৰ সলিডৰ চবতছে বেছি কোনটোত পৰে? স্পীড অফ সাউণ্ডটো বেছি আছে এলুমিনিয়ামত, ঠিক আছে। গতিকে এলুমিনিয়ামৰ বেছি হ'ব, যেটি 6420 মিটাৰ পাৰ ছেকেণ্ড, ঠিক আছে। হাইয়েষ্ট হ'ব আমাৰ এলুমিনিয়াম, তাৰপিছত নিকেল, তাৰপিছত ষ্টিল, তাৰপিছত আইৰণ, তাৰপিছত ব্ৰাছ, তাৰপিছত গ্লাছ, ঠিক আছে। তাৰপিছত লিকুইডত আমাৰ চবতছে বেছি ক'ত হ'ব? চি ৱাটাৰ, অ'কে। তাৰপিছত থাকিব ডিষ্টিল ৱাটাৰ, তাৰপিছত ইথানল, মিথানল, হাইড্ৰজেন। হাইড্ৰজেনটো আমাৰ গেছ হয়, গতিকে গেছত চবতছে হাইয়েষ্ট ক'ত হ'ব? আমাৰ হাইড্ৰজেনত হ'ব, অ'কে। তাৰপিছত হিলিয়াম, এয়াৰ, অক্সিজেন, ছালফাৰ ডাইঅক্সাইড, ক্লিয়াৰ? গতিকে স্পীড অফ সাউণ্ডৰ চবতছে বেছি সলিডত থাকিব, তাৰপিছত লিকুইডত, তাৰপিছত গেছত, ঠিক আছে। আল্ট্ৰাসাউণ্ড আৰ ভেৰি হাই ফ্ৰিকুৱেঞ্চি ৱেভছ। আল্ট্ৰাসাউণ্ডটো বহুত একেবাৰে হাই ফ্ৰিকুৱেঞ্চি ৱেভছ হয়, ঠিক আছে। আল্ট্ৰাসাউণ্ড আৰ এবল টু ট্ৰেভেল এলং ৱেল ডিফাইণ্ড পাথ ইভেন ইন দ্য প্ৰেজেঞ্চ অফ অবষ্টেকলছ। তো আল্ট্ৰাসাউণ্ডটো আমি দেখিব পাৰোঁ, তাতে মানে ধুনীয়াকৈ পাথ এটা দিয়া থাকে, আৰু যদিও মাজত মানে বাধাবিলাক থাকে, তথাপি বহুত ধুনীয়াকৈ বস্তুটো ৱেভছবিলাক শ্ব' কৰিব পাৰি। আল্ট্ৰাসাউণ্ড আৰ ইউজ এক্সটেনচিভলি ইন ইণ্ডাষ্ট্ৰিজ এণ্ড ফৰ মেডিকেল পাৰ্পাছ। আল্ট্ৰাসাউণ্ডটো ক'ত ইউজ কৰা হয়? মেডিকেল হস্পিটেলত ইউজ কৰা হয়, লগতে ইণ্ডাষ্ট্ৰিজবিলাকতো ইউজ কৰা হয়। ইট ইজ জেনেৰেলি ইউজ টু ক্লিন পাৰ্টছ লোকেটেড ইন হাৰ্ড টু ৰিচ প্লেচেছ। আৰু আল্ট্ৰাসাউণ্ড আমাৰ ক'ত ইউজ কৰা হয়? য'ত আমি ধৰিব নোৱাৰোঁ, ঠিক আছে, জাগাটো আমি ধৰিব নোৱাৰোঁ, সেই জাগাটো চাফাই কৰিবৰ কাৰণে আল্ট্ৰাসাউণ্ড ইউজ কৰা হয়। ফৰ এক্সাম্পল স্পাইৰেল টিউব, অৰ্টছে পাৰ্টছ, ইলেক্ট্ৰনিক কম্পনেণ্টছ, ঠিক আছে। স্পাইৰেল টিউব যিমান এইবিলাক য'ত আমি হাতেদি ধৰিব নোৱাৰোঁ, সেইবিলাক জাগাত কি কৰিব পাৰি? আল্ট্ৰাসাউণ্ড দি পেলাই চাফা কৰিব পাৰি। অবজেক্টছ টু বি ক্লিন আৰ প্লেচড ইন এ ক্লিনিং সলিউশ্যন এণ্ড আল্ট্ৰাসনিক ৱেভছ আৰ চেণ্ট ইনটু দ্য সলিউশ্যন। তো কি কৰিব পাৰি? অবজেক্ট যে আছে, যোনটো আমি চাফা কৰিব লাগে, সেইটো বস্তু তাতে ক্লিনিং সলিউশ্যনত থৈ দিম, ঠিক আছে, আৰু তাতে কি কৰিম? আল্ট্ৰাসনিক ৱেভছ দি দিম।
যেতিয়া আল্ট্ৰাছনিক ৱেভছ দি দিম তেতিয়া সেইটোৱে কি কৰিব গোটেই ভিতৰে গৈ পেলাই চাফা কৰি দিব এইটো হাই ফ্ৰিকুৱেঞ্চি ইয়াৰ ফ্ৰিকুৱেঞ্চি বহুত বেছি থাকে particles of dust grease and dirt get detached and drop out আৰু যেতি ইয়াৰ ফ্ৰিকুৱেঞ্চি বহুত বেছি সেইকাৰণে যিমান লেতেৰা বস্তু আছে তাৰে পৰা ওলাই আহে ওকে thus objects get thoroughly cleaned আৰু সেইকাৰণে বস্তুটো বহুত ধুনীয়াকৈ চাফাই হৈ যায় আল্ট্ৰাছাউণ্ডৰ দ্বাৰা ঠিক আছে ultrasounds can be used to detect cracks আৰু আমি আল্ট্ৰাছাউণ্ডৰ দ্বাৰা কি ধৰিব পাৰোঁ cracks and flaws in metal blocks metalৰ যিমান ব্লকছ কেইটা আছে ঠিক আছে তো আল্ট্ৰাছাউণ্ডবিলাক কি কৰে cracks and flaws আমাৰ metal blocks যে হয় ধাতুৰ যিমান ব্লক কেইটা আছে ঠিক আছে তাতে আমি কি কৰিব পাৰোঁ যিমান ফাটবিলাক আছে ধাতু খণ্ডবিলাক আছে ঠিক আছে যিমান ত্ৰুটিবিলাক আছে সেইবিলাক আমি চিনাক্ত কৰিবৰ কাৰণে ব্যৱহাৰ কৰিব পাৰোঁ আল্ট্ৰাছাউণ্ডৰ দ্বাৰা ঠিক আছে metallic components are generally used in the construction of big structures like buildings bridges buses and also scientific equipments গতিকে metallic components metal দ্বাৰা বস্তুবিলাক বনোৱা হয় কিবিলাক যেনেকৈ বিল্ডিং ওকে ব্ৰিজ মেচিন scientific equipments এইবিলাক সব metal ব্যৱহাৰ কৰা হয় the cracks or holes inside the metal blocks which are invisible from outside reduces the strength of the structure আৰু যদি মেটালত কিবা ব্লকেজ আছে হোল আছে ফুটা হৈ আছে তেনেহ'লে সেইটোতো আমি চকুদি চাব নোৱাৰোঁ কিন্তু সেইটোৱে কি কৰিব মেটালৰ পাৱাৰটো ষ্ট্ৰেংথটো কমাই দিব ঠিক আছে ultrasonic waves are allowed to pass through the metal block and detectors are used to detect the transmitted waves আৰু ultrasonic waves দ্বাৰা আমি কি কৰিব পাৰোঁ মেটাল ব্লকৰ মাজেদি যাব দিব পাৰোঁ আৰু সেনেকৈ আমি ধৰিব পাৰোঁ যে তাৰে ভিতৰত ব্লকছ আছে নে নাই ঠিক আছে তাৰে ভিতৰত ক্ৰেক্স বা হোল কিবা হৈছে নেকি সেইবিলাক চিনাক্ত কৰিবৰ কাৰণে আমি ultrasonic waves ইউজ কৰিব পাৰোঁ ওকে if there is even a small defect ultrasound gets deflected back indicating the presence of the flaw defect গতিকে যদি মানে যেতিয়া আমি অলপ ডিফেক্ট থাকিব কিবা প্ৰবলেম হৈ থাকিব আল্ট্ৰাছাউণ্ডটো বেলেগ আকৌ বেক আহি যাব ৰিফ্লেকশ্যনটো আৰু আমাৰ ফালে আহি যাব তাৰ মানে কি দেখুৱাব যে তাতে ভিতৰত কিবা ডিফেক্ট হৈ আছে ঠিক আছে এইটো সপোজ আমাৰ মেটাল ব্লক হয় ইয়াৰে মাজতে কি আছে অলপ ক্ৰেক হৈ আছে ডিফেক্ট আছে হা এইটো চাব যেতিয়া আল্ট্ৰাছনিক ৱেভছ গৈ আছে এইটো চিধাই গুচি গৈছে ডিটেক্টৰ ফালে ইয়াতেও চিধাই গৈছে ইয়াতে কিন্তু অলপ বেয়া হৈ আছে গতিকে এইটো কি কৰিব ইয়াতে যাব আৰু বস্তুটো আহি গৈছে চাই আছেনে এইটো এনেকৈ গৈ আছে ওকে আৰু বস্তুটো কি কৰিছে আৰু আহিও আছে চেম ৱে ইয়াতেও গৈ আছে ইয়াতেও আহি গৈছে তাৰমানে এইখিনি বস্তুত অলপ ডিফেক্ট আছে আকৌ ইফালে গৈছে ডাইৰেক্টলি ডিটেক্টৰটো পাইছে ইয়াতেও ৰেটো গৈছে আল্ট্ৰাছাউণ্ড ৱেভটো ডাইৰেক্টলি ডিটেক্টৰটো পাইছে তাৰমানে এইখিনি ঠিকেই আছে মাজতে অলপ ডিফেক্ট আছে গতিকে সেনেকৈ মেটাল ব্লকত কি ডিফেক্ট আছে ক'ত আছে গোটেইখিনি চিনাক্ত কৰাত কোনে সহায় কৰে আল্ট্ৰাছাউণ্ড ওকে ordinary sound of longer wavelength can't be used for such purpose as it will bend around the corners of the defective location and enter the detector okay so যদি ordinary sound আমাৰ wavelength তাৰ বেছি হয় তেনেহ'লে এইটো আমাৰ কি নহয় it can't be used তাতে আমি ব্যৱহাৰ কৰিব নোৱাৰোঁ for such purpose okay as it will bend around the corners of the defective location কাৰণ defective য'ত থাকিব তাতে কি হ'ব বস্তুটো বেণ্ড হৈ যাব আৰু আকৌ আমাৰ ফালে গতি কৰিব হয়নে আৰু এণ্টাৰ দ্য ডিটেক্টৰ ঠিক আছে সেইকাৰণে আমি অৰ্ডিনাৰী চাউণ্ড ব্যৱহাৰ কৰিব নোৱাৰোঁ তাৰ কাৰণে ওকে আল্ট্ৰাছনিক ৱেভছ আৰ মেড টু ৰিফ্লেক্ট ফ্ৰম ভেৰিয়াছ পাৰ্টছ অফ দ্য হাৰ্ট আল্ট্ৰাছনিক ৱেভছবিলাক কি ইউজ কৰা হয় যাতে হাৰ্টৰ পৰা যিমান ৰিফ্লেকশ্যন হৈ আছে সেইটো চাবৰ কাৰণে ঠিক আছে এণ্ড ফৰ্ম দ্য ইমেজ অফ দ্য হাৰ্টৰ ইমেজটো দেখুৱাই থাকে হাৰ্টটো কেনেকৈ চলি আছে এণ্ড দিছ টেকনিক ইজ কল্ড এণ্ড ইক'কাৰ্ডিঅ'গ্ৰাফি এইটোক আমি কি বুলি কওঁ ইক'কাৰ্ডিঅ'গ্ৰাফি বুলি কওঁ হাৰ্টটো চাবৰ কাৰণে যে আল্ট্ৰাছনিক ৱেভছ দিয়া হয় এই টেকনিকটো কোৱা হয় ইক'কাৰ্ডিঅ'গ্ৰাফি ওকে ultrasound scanner is an instrument which uses ultrasonic waves for getting images of internal organs of the human body so ultrasound scanner use কৰা হয় স্ক্যান কৰিবৰ কাৰণে ইউজ কৰা হয় এইটো এটা ইনষ্ট্ৰুমেণ্ট হয় যন্ত্ৰ হয় যিয়ে মানে কি কৰে আল্ট্ৰাছাউণ্ড ৱেভছবিলাক ইউজ কৰে ঠিক আছে ফৰ গেটিং দ্য ইমেজ আমাৰ ভিতৰৰ পাৰ্টছবিলাকৰ হিউমেন বডিৰ পাৰ্টছবিলাকৰ ইমেজটো লোৱাৰ কাৰণে কি ইউজ কৰা আল্ট্ৰাছাউণ্ড স্কেনাৰ বুলি কোৱা হয় ওকে আল্ট্ৰাছাউণ্ড স্কেনাৰ আৰু সেইটোৰ দ্বাৰা কি কৰা হয় ভিতৰৰ মানুহৰ দেহাৰ পাৰ্টছৰ পিকচাৰটো লৈ লয় ওকে যে ক'ৰবাত কিবা প্ৰব্লেম আছে নেকি বনছত কিবা কিবি সেনেকৈ চাব পাৰি ঠিক আছে এই ডক্টৰ মে ইমেজ দ্য পেচেণ্টছ অৰ্গেনছ ছাচ এজ লিভাৰ গল ব্লেডাৰ ইউটেৰাছ কিডনি এক্সেট্ৰা আৰু কি চাব পাৰি কিডনি ইউটেৰাছ গল ব্লেডাৰ লিভাৰ এইবিলাক চাব পাৰি ঠিক আছে ইট হেল্পছ এ ডক্টৰ টু ডিটেক্ট এবনৰ্মেলিটিজ ওকে যদি ক'ৰবাত কিবা প্ৰব্লেম হৈ আছে সেইটো বস্তু ডিটেক্ট কৰি দিয়ে বস্তুটো চিনাক্ত কৰাই দিয়ে ওকে আল্ট্ৰাছাউণ্ড স্কেনাৰ ওকে such as stones in the gallbladder যদি gallbladder যদি পাথৰ হৈ আছে তেনেহ'লে আমাৰ আল্ট্ৰাছাউণ্ড স্কেনাৰে ধুনীয়াকৈ গম পোৱা যাব তাতে কিবা আছে পিকচাৰত দেখুৱাই দিয়ে
সেম উইথ কিডনি টিউমার্স ইন ডিফারেন্ট অর্গেন্স ঠিক আছে যদি কিডনিৰ কিবা প্ৰব্লেম আছে টিউমাৰ যদি আছে কিডনি ষ্টোন হৈ আছে বা টিউমাৰ ক'বাত আছে সেইবিলাক ধুনীয়াকৈ দেখুৱাই দিয়ে in this technique ultrasonic waves travel to tissues of the body and get reflected from a region where there is a change of tissue density so আমাৰ ultrasonic waves ৰ পৰা কি হয় waves টো গৈ থাকে টিস্যুৰ মাজেদি দেহাৰ যে টিস্যু বিলাক আছে তাৰে মাজেদি যাব আৰু তাৰ পিছত তাৰে পৰা আহি যাব ৰিফ্লেক্ট হ'ব আকৌ ব্যাক যেতিয়া তাতে কিবা প্ৰবলেম পাব তাই টিস্যু ডেন্সিটি ঠিক আছে যদি টিস্যু ডেন্সিটি কিবা চেঞ্জেস আহি যাব তাৰ মানে এটো ৰিফ্লেক্ট আকৌ গেট ৰিফ্লেক্টেড হ'ব ফ্ৰম এ ৰিজন তাৰে পৰা আকৌ বস্তু ৰিফ্লেকশন হৈ পেলাই আহি যাব তাৰ মানে তাতে কিবা প্ৰবলেমছ আছে ঠিক আছে these waves are then converted into electrical signals subsequent waves কি হৈ যায় ইলেক্ট্ৰিকেল সিগন্যালৰ পৰিৱৰ্তন হয় and that are used to generate images of the organ যিয়ে মানে কি কৰে ইমেজ টু লৈ লয় ধুনীয়াকে ওকে these images are then displayed on a monitor তাৰপিছত হেতু বস্তু আমি এটা মনিটৰত চাব পাৰো আর প্ৰিন্টেড অন এ ফিল্ম আৰু নহলে ধুনীয়াকে প্ৰিন্ট লাভ পাৰি ঠিক আছে this technique is called ultrasonography technique to কি বুলি কোৱা হয় ultrasonography বুলি কোৱা হয় ultrasonography is also used for examination of the fetus during pregnancy to detect congenital defects and growth abnormalities okay ultrasonography to use কৰা হয় যেতিয়া লেডিজ বিলাক প্ৰেগনেন্ট থাকে যাতে তাৰ ফটোস তো চাব পাৰিব ফটোস মানে আমাৰ বেবিৰ ওকে যাতে তাৰ একো ডিফেক্ট অহা নাই বেবিটোৰ নাইবা তাৰ গ্ৰোথৰ ঠিকই চলি আছে নে নাই ঠিক আছে গতিকে এইবিলাক চাবৰ কাৰণে কি কৰা হয় আল্ট্ৰাসোনোগ্ৰাফি ইউজ কৰা হয় ডিউৰিং প্ৰেগনেন্সি গতিকে আমাৰ সাউন্ড এটো লাস্ট লাইন আছে ultrasound may be employed to break small stones formed in the kidneys into fine grains আৰু যদি কিডনিত আমাৰ পাথৰ কিটা আছে তাক ভাঙন কৰিবৰ কাৰণে আমাৰ আল্ট্ৰাসাউন্ড ইউজ কৰা হয় ওকে these grains later get flushed out with urine আৰু ভাঙি পেলে সেই পাথৰ কিটা কি হৈ যায় পেশাবৰ লগত ওলাই যায় দেহাৰ পৰা গতিকে হেনেকে আল্ট্ৰাসাউন্ডৰ বহুত কিটা ইউজেস আছে যোনবিলাক আমি এই মাত্ৰ পঢ়িলো গতিকে আল্ট্ৰাসাউন্ডৰ বিষয়ে মই গোটেইখিনি দি দিছো ওকে সাউন্ডৰ বিষয়ে গোটেই মই ধুনীয়াকৈ এইটো ভিডিঅ'ত ডিটেইল ডেসক্ৰিপশন দিব কাৰণে চেষ্টা কৰিছো আশা কৰিছো আপোনালোকে বস্তুটো বুজি পাইছে আৰু ভাল পাইছে প্লিজ সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰিব এণ্ড ইয়েস লাইক টু কৰিব লগতে শ্বেয়াৰ কৰিব ওকে থ্যাংক ইউ ফৰ ওয়াচিং জয় হিন্দ